খেত মানে ও মোক যে ঘৰৰ পৰা কি চাই এডাললৈ দিলে ও মই কৈছো নহয় ইমান অল্ড মডেল এডাল কিবা এটা ক'ৰবাত দেখিলে নহয় সেইটোকে কৰিব লাগে বৰ ভাল লাগিছে দেই বৰ ভাল লাগিছে বৰুৱানী বৰ ধুনীয়া ধুনীয়া ফটো দিছা হে ফেচবুকত কিবা পাতিছা নেকি ঘৰত কাপুলচেলেঞ্জ সেইটো বা কি বস্তু বা দেখিছো ওপৰত কি বুজি পোৱা নাই হয় হয় এই মই কৈছো এই মই মই আমাৰ এখেতক এওঁক কৈছো এতিয়া সোনকালে আহা আমিও ফটোকপি দি দিম আহাই নাই নহয় কাৰো ভোটটো কৰি আছে ভিতৰত ঠিকে আছে দিয়ক ঠিকে আছে আমাৰ কলিতানী কলিতানী খবৰ কিবা কলিতানীও উঠিছে নেকি ফটো ন ঠিকে আছে দিয়ক ঠিকে আছে মই আপোনাক ফোন কৰি আছো ৰখ এনেই এনেই কি পিন্ধি উঠিলে ভাল হ'ব ফটোখন বাৰু ঠিকে আছে ঠিকে আছে হ'ব দিয়ক আহিছানে তুমি ইমান সময় লাগেনে ফটো তুলি উঠি এই কাপোৰ চেলেঞ্জ বুলি দিব লাগে হ'ব দিয়া আমাকো মনে মনে ফোন কৰিছো গৈছো হে মোক যে কামুৰিয়ে আছে মানে মোৰ মুখটো খাই দিছে গম পোৱা নে তোমাৰ আজি নহ'ব নেকি হে অহা সকলোৱে ফটো দি দি আজৰি হ'ল ডাঙৰ ফটোহে দিব পৰা নাই এতিয়ালৈ তাতে লাগি থাকা তুমি কি কৰি আছা তুমি তাতে লাগি থাকা হ'ব দিয়া তুমি আছাৰ কাৰণেতো মোৰ মনটো ভালে থাকে গম পোৱানে তুমি যে তহঁতে কি কাপোৰ চেলেঞ্জ কৰি আছ হেৰ আমাকো বুজাচোন হেৰ আমি এইবিলাক ফিলিংছ শ্বেয়াৰ কেতিয়াবাই দিন গ'ল নহয় হেৰ কেতিয়াবাই দিন গ'ল তই কেনেকৈ গম পালি এইবোৰ কথা ৰাম ৰাম মই আজিহে দেখিছো যে এনেকুৱা বুঢ়া এই আজি দিনৰ বুঢ়াই অনু বাৰু এই কাপোৰ চেলেঞ্জ বুজি পায়নে বোৱাৰী হেৰ আহা এই ফটো কপিকে উঠি পেলাই ফেচবুকতে দি দিওঁ বোপাই হেৰ হেৰ আহচোন গোটেইকেইটা ফটো কপি উঠি সেই কাপোৰ চেলেঞ্জ দিয়া তহঁতে চিঞৰি আছ তাতে দি দিওঁ ওলাই আহ বোৱাৰী বোৱাৰী ওলাই আহা ওলাই আহ আৰু যে এই যে মোৰ শহুৰাল যে একে কিবা ধৰণৰ জানানে মোক ফটো উঠিবলৈ মাতি আছে জানানে মোৰ যে সেইডালৰ লগত ফটো উঠিবলৈ অলপো মন নাই দেই মই কৈ দিছোঁ জান কি কৰোঁ কোৱা না তুমিয়ে কিবা এটা আইডিয়া তুমিয়ে দিয়া আৰু তোমাৰ লগতে ফটো উঠিবলৈ মন আছিলে আৰু এতিয়াই এইবিলাক ওলাই আছে তই লাজ পোৱা নাই মোৰ মানুহজনীৰ লগত তই ফটো উঠি ফেচবুকত দিবলৈ যে মন কৰিছ হেৰৌ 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 বয়স বয়সটো লৈ মনে মনে সেই পেপাৰখনকে বহি বহি থাক মনে মনে থাক অলপ বা আজিকালি বুঢ়া চাওঁ
ফটো এখন উঠিম বলি কথা ইমান কথা নালাগে মই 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 সেই লগতে কথা পাতাই ভাল অ মহন্তনী অ এ তোমাৰ মাৰা কলে গল হে বহুত দিন বোলো এফালে অহা নাই মাতো অ এ মাতাচোন কথা এটাকে পাতো তোমাৰ আজি হবনে ৰখি ৰখি মোৰ টোপনি গুচি গলগে হে তুমি কি কৰি আছা হে অথনি পা ভিতৰত সোমাই সোমাই তুমি কি কৰি আছা পাহি গোলাপে হাহে রঙা কলিজার মরমে নাচে মোৰ অপেক্ষাবোৰ যেন সদায় অপেক্ষা হৈ থাকিব চাগে যদি মনে বিচাৰে বিচৰাজনক তোমাৰ সদায় কাষতেই পাবা
মানে কি এই আমার মানুহজনী মানে ভালেই এই কিন্তু কোনোবা সময় মানে কিবা এটা হৈ যায় হয় হয় আছে হয় হয় ঘৰৰ সকলো কাম কৰে মাত্ৰ সেই কাঁহী বাতি ধোৱা ভাত বনোৱা আৰু এই দুটামান কামহে মই কৰিবলগীয়া হয় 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 বাকী ভালেই দিয়ক হয় এই আপোনালোক যে কিছুমান চিম্পুল আছে চিন্তা একদম নকৰিব দেখিছে নহয় মই বিয়া পাতি মিংগুল নে ফিংগুল হৈও এতিয়ালৈকে ফেচবুকত ফটো এখনকে দিব নোৱাৰিলোঁ তাতকৈ চিংগুল লাইফ ইজ দ্য বেষ্ট লাইফ